নীতি আয়োগে শেহতীয়াকৈ প্ৰকাশ কৰা দেশৰ বহনক্ষম বিকাশ লক্ষ্যৰ তালিকাত অসমে ৰাষ্ট্ৰীয় সূচ্যাংকৰ সমানে পইণ্ট লাভ কৰিছে। এই ঊৰ্ধমুখী গতিক ৰাজ্যৰ এটা ডাঙৰ সফলতা বুলি কৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সোমবাৰে দিছপুৰত এক সংবাদমেলত ক'লে, 2018 চনৰ নেগেটিভ তালিকাৰ পৰা শেহতীয়াকৈ প্ৰদৰ্শনকামী সেউজীয়া ৰাজ্যলৈ গতি কৰিলে অসমে। সেই পজিশ্যনটো এতিয়া ভাৰতৰ সকলো ষ্টেটৰ লগত আমি এক প্ৰকাৰ সমান হৈ যাব পাৰিছে। আমি ফ্ৰণ্ট ৰেংকিং কেনেকৈ হ'লোঁ, ফ্ৰণ্ট ৰানাৰ কেনেকৈ হ'লোঁ? National SDG index is 71. Assam has also become 71. তাৰমানে সাস্টেইনেবল ডেভেলপমেণ্ট গ'লত এতিয়া ভাৰতৰ সংখ্যা ৭১ আৰু অসমো ৭১। তাৰমানে উই আৰ নো লংগাৰ বিল' নেশ্যনেল এভাৰেজ, উই হেভ হিট দ্য নেশ্যনেল এভাৰেজ। এছডিজিত ২০১৮ চনত অসমৰ পইণ্ট আছিল ৫৭ আৰু শেহতীয়াকৈ অসমে পইণ্ট লাভ কৰিলে ৭১। এই ঊৰ্ধমুখী গতিত দৰিদ্ৰতা নিৰ্মূল, ক্ষুধা নিবাৰণ আদিত সফলতা লাভ কৰা অসমে হাৰিয়ানা, পাঞ্জাৱ, উত্তৰ প্ৰদেশ, উৰিষ্যা আদি ৰাজ্যৰ সৈতে সমানে স্থান লাভ কৰা বুলি প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰীয়ে। বিটুইন 2018 এণ্ড 2024 চাৰ্টেন ষ্টেট আৰ ফাষ্ট মুভিং, যে ৰেডৰ পৰা জল্দি জল্দি সেউজীয়ালৈকে গৈছে। ৰেড আছিলে 18ত, বাই 2023 দে কেটছ আপ দ্য নেশ্যনেল এভাৰেজ। ইয়াত কাৰ কাৰ নাম কৈছে? উত্তৰ প্ৰদেশ, জম্মু কাশ্মীৰ, উত্তৰাখণ্ড, ছিকিম, হাৰিয়ানা, আসাম, ত্ৰিপুৰা, পাঞ্জাৱ, মধ্যপ্ৰদেশ, উৰিষ্যা। ৰাজ্যত দৰিদ্ৰতা হ্ৰাসৰ ক্ষেত্ৰত এছডিজি সূচ্যাংকত অৰুণোদয় আঁচনিয়ে আটাইতকৈ গুৰুত্বপূৰ্ণ ভূমিকা লোৱা বুলি কৈ মুখ্যমন্ত্ৰীয়ে ক'লে, অৰুণোদয়ক বহুতে হিতাধিকাৰী আঁচনি বুলি সমালোচনা কৰিলেও নীতি আয়োগৰ তথ্যত প্ৰমাণিত হ'ল এয়া প্ৰকৃততে দৰিদ্ৰতা নিৰ্মূলকৰণৰ এক অস্ত্ৰহে। আটাইতকৈ ইনভেক্সত আমি বেনিফিটেড হৈছোঁ পভাৰ্টি কমোৱা। মাল্টি ডাইমেনশ্যনেল পভাৰ্টি হেডকাউণ্ট হেজ ডিক্ৰিজ ফ্ৰম 36 টু 19%। আৰু মই জানো ইয়াত আটাইতকৈ কণ্ট্ৰিবিউশ্যন কৰিছে অৰুণোদয়। কোনে কোনে কণ্ট্ৰিবিউট কৰিছে? এম জি এনৰেগা, দীনদয়াল যোজনা, ৰুৰেল লাইভলিহুড মিছন, আয়ুষ্মান ভাৰত চব আছে। কিন্তু কোনোবা যদি এটা ছিংগল স্কিমে এই মাল্টি ডাইমেনশ্যনেল পভাৰ্টি ৰোধ কৰাত আটাইতকৈ বেছি বেনিফিট কৰিছে, সেই স্কিমটোৰ নামে হ'ল অৰুণোদয়। দুবছৰৰ ভিতৰত এছডিজি ৰেটিঙত অসমে ৰাষ্ট্ৰীয় পইণ্টক চেৰাই যোৱাৰ লক্ষ্য নিৰ্ধাৰণ কৰা বুলিও ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে। সোমবাৰে দিছপুৰৰ সংবাদমেলতে মুখ্যমন্ত্ৰীয়ে কাহ সন্দৰ্ভতো মন্তব্য কৰি ক'লে, ৫জনকৈ লোকৰ প্ৰাণ লোৱা কাহ আন্দোলনৰ পিছতো এই আইনৰ অধীনত অসমত আবেদন কৰিলে মাত্ৰ ২জন লোকেহে। অনলি 2 পিপল, য'ত ৫জন শ্বহীদেই ঢুকালে আৰু এতিয়ালৈকে কাত আবেদন কৰিছে ২জন। মুখ্যমন্ত্ৰীয়ে ক'লে, অসমৰ হিন্দু বঙালীয়ে কাৰ জৰিয়তে নাগৰিকত্ব ল'ব বিচৰা নাই, তেওঁলোকে আন আইনী প্ৰক্ৰিয়াৰেহে নিজকে ভাৰতীয় নাগৰিক বুলি প্ৰমাণ কৰিব বিচাৰিছে। অসমত যিবিলাক আমি মানুহক কানেক্ট কৰিলোঁ, যিবিলাক হিন্দু বেংগলী, আমিও ৰিকুৱেষ্ট কৰিছিলোঁ যে এপ্লাই কৰক। তেওঁলোকে কৈছে আমি ভাৰতীয়, আমি CAত এপ্লাই নকৰোঁ। অলম'ষ্ট অল হিন্দু বেংগলীজ যাকে আমি এপ্ৰ'চ কৰিছোঁ, তেওঁলোকে কৈছে যে আমি ভাৰতীয়, আমাৰ লগত ডকুমেণ্টছ আছে, আমি কেতিয়াও কাট আবেদন নকৰোঁ। দে উড লাইক টু কণ্টিনিউ উইথ দ্য প্ৰচিডিংছ ৰাডাৰ দেন এপ্লাইং ইন CA। ৰিপৰ্ট DY365।